হয় আজি ৰাতিপুৱাই শুই উঠি খবৰটো পালোঁ। তাৰে মৃত্যু অনিবাৰ্য আছিল। সি দাদাৰ আজি আত্মাই শান্তি পাইছে, আজি আমাৰ পৰিয়ালটোৱে অলপ সকাহ পাইছে। দাদাই মৃত্যুৰ সময়ত পৰিয়ালৰ কাকোৱে নাপালে, কিন্তু মৃত্যুৰ পাছত গোটেই অসমৰ পৰিয়ালটো পালে, সেইবাবে আমি নথৈ আনন্দিত হৈছোঁ। আৰু আপোনালোকেও বহুত কষ্ট কৰিছে তাকে নিয়াৰ দিবৰ কাৰণে, আৰু অসমৰ গোটেই সংগঠনসমূহ বহুত কষ্ট কৰি তাইক নিয়াই দিছে। সকলোকে এই সুযোগতে মই ধন্যবাদ দিব খোজোঁ, আৰু সংবাদ মাধ্যমৰ সকলোকে ধন্যবাদ দিব খোজোঁ। আজি আমাৰ পৰিয়ালটোৱে সকাহ পাইছে আৰু নিশ্চয়কৈ আনন্দিত হৈছোঁ, কাৰণ আজি দাদাৰ আত্মাই শান্তি পাইছে, আমাৰ পৰিয়ালটোৱে সকাহ পাইছে। কালিৰ পৰা মই বৰ্তা বৰ্মাৰ মুখলৈ চাব পৰা নাই, ইমানেই কান্দি কান্দি লীন হৈ গৈছে। আজি তেওঁলোকৰ মুখত অলপ হাঁহি দেখিছোঁ, ভাল লাগিছে। তাৰ মৃত্যু অনিবাৰ্য আছিল।